সি পি এমৰ তালুকদাৰ ডাঙৰীয়াক আমি ইণ্ডিয়া এলায়েন্সৰ পৰা প্ৰাৰ্থিত্ব নিদিয়াৰ কোনো অন্য কাৰণ নাই। অসম বিধানসভাত আমাৰ বিৰোধীৰ এতিয়া 24 জন বিধায়ক আছে, আমাৰ কংগ্ৰেছৰ 22 জন, অখিল গগৈ ডাঙৰীয়া আৰু মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া। এনেকুৱা এটা সময়, জটিল সময় য'ত বিধানসভাটো এখন শক্তিশালী যুদ্ধ হ'ব লাগিব, য'ত লোকসভাটো এখন যুদ্ধ, তেনেকুৱা এটা সময়ত আমি এগৰাকী দক্ষ বিধায়ক আমি বিধানসভাৰ পৰা আঁতৰাই দিব নিবিচাৰোঁ। আমি যদি তালুকদাৰ ডাঙৰীয়াক, অখিল গগৈ ডাঙৰীয়াক পাৰ্লিয়ামেণ্টলৈ পঠাবলৈ চেষ্টা কৰোঁ, অসমৰ ৰাইজেও বেয়া পাব যে বিধানসভাত অসমীয়া ৰাইজৰ কণ্ঠ, অসমীয়া ৰাইজৰ সমস্যা চৰকাৰখনৰ চকুত চকু ৰাখি পেলাই কথা ক'ব পৰা মানুহ আমি বিধানসভাত, সেই যুঁজখন আৰু শক্তিশালী হোৱাৰ স্বাৰ্থত আমি তালুকদাৰ ডাঙৰীয়া বিধানসভাৰ যিটো তেখেতৰ ভূমিকা, সেই ভূমিকাটো ধাৰাবাহিকতা ৰক্ষা কৰাৰ স্বাৰ্থতে আমি তেখেতক এটা অনুৰোধ জনাইছিলোঁ যে আপুনি এছেম্বলিত থাকক, যোৱাবাৰো আমি একেলগে খেলিছোঁ, অহাবাৰো আমি একেলগে খেলিব বিচাৰোঁ। মই চি পি আই দললৈও চিঠি লিখিছোঁ, তালুকদাৰ ডাঙৰীয়াক মই ঘৰত গৈ পেলাই কৈছোঁ যে আমি এছেম্বলিত একেলগে খেলিছিলোঁ, এছেম্বলিত একেলগে খেলিব বিচাৰিছোঁ, মই এতিয়াও আশাবাদী। হয় কিছু দলীয় বাধ্যবাধকতা থাকে, দলৰ নেতৃত্বৰ সিদ্ধান্তৰ কথা থাকে, কিন্তু এইটো দলে ভাবিব লাগিব, চি পি এম দলে, যে এছেম্বলিখন তেখেতসকলে আজিৰ তাৰিখত কেনেকৈ শূন্য কৰি দিব। তালুকদাৰ ডাঙৰীয়াইতো এছেম্বলিত দায়িত্ব লৈছিলে, চি পি এম দলৰ একমাত্ৰ প্ৰতিনিধি, তে চি পি এম শূন্য বিধানসভা হোৱাটো ভাল কথা হ'ব জানো, আমিও দিছোঁ বিধায়কক, কিন্তু কংগ্ৰেছ শূন্য নহয় নহয়, আমাৰ 21 জন থাকিব, এজন কমিব, চি পি এম দলৰজন যদি গুচি যায় তেতিয়াতো বিধানসভাখন চি পি এম শূন্য হ'ব। আমি সেই কথাখিনিয়ে আমাৰ দলত আলোচনা হৈছে।